নিশ্চয়তে আমি যেহেতু ধারাবাহিকভাবে দেখুৱাই আহিছো যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে পথছোৱাৰ দুৰৱস্থা যি পথছোৱা চাৰি লেনযুক্তভাৱে নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিলে 2014 চনত কিন্তু আজি এই পথছোৱা অতি ভয়ানক হৈ পৰিল যে 10 বছৰেও এই পথছোৱাৰ কাম 60 শতাংশ সম্পূৰ্ণ নহ'ল আৰু যাক লৈ বিভিন্ন সময়ত ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে ক্ৰিয়া পৰিৱেশলৈ কোৱাইছো আৰু এই পথছোৱাৰ যি ভয়ানক পৰিৱেশ এই পৰিৱেশক লৈ ইতিমধ্যে শেহতীয়াকৈ গুগলৰ পৰাও এই পথছোৱা এক প্ৰকাৰ নাইকিয়া হৈ গ'ল আৰু এই পথছোৱাত 2017 চনৰ পৰা আজি তাৰিখলৈকে আচলতে 27গৰাকীকৈ সাধাৰণ জনতাই সাধাৰণ পথচাৰী দুৰ্ঘটনাত পতিত হৈ তেওঁলোকে আচলতে মৃত্যুৰ সৃষ্টি হ'ল আৰু যাক লৈ আজিৰ তাৰিখত বা পৰিৱেশটো দেখুৱাইছো আজিৰ তাৰিখত এনেধৰণে দুর্ভাগ্যজনক বলে উল্লেখ করেছে ইয়াতে যেহেতু কেন্দ্রীয় সমিতি জাতীয়তাবাদী যুব ছাত্র পরিষদের সভাপতি প্রলাপ চাকমা জাগরে আছে তেওঁ প্রতিক্রিয়া লাম আর বহু বহুখিনি বিষয়বতীয়া ইয়াত উপস্থিত আছে মই তেওঁলোকের প্রতিক্রিয়া পুনরায় লাম মই প্রথমতে আপনার আসলে আইছো যেহেতু এটা বৃহৎ মানব শৃঙ্খল কার্যসূচী যি কার্যসূচীর জড়িয়ে আজি আপনাদের এই যে ঘাইপথের দুরবস্থা তাক লো প্রতিবাদ সাব্যস্ত করেছে গোটাই কথাখিনি আচ্ছা উজনি রাইজে 37নং রাষ্ট্রীয় ঘাইপথে যাতায়াত করতে যে জমর যন্ত্রণা ভোগ করেছে সেইটা জাতিটির যুব ছাত্র পরিষদে হৃদয়ঙ্গম করেছে আজি এই কথা ভাবি লাগছে আপনি আজি বিজেপি গভর্নমেন্টখনে এই কথা চিন্তা করব লাগছিল না এন এস আই ডিসেল কর্তৃপক্ষে তেওঁলোকে এসি রুমত বহি পিছপুরত বহি জনসাধারণের ভূত লোক যেদরে জীবন অতিবাহিত করেছে কিন্তু এই উজনি রাইজর সাধারণ জনসাধারণ কিন্তু জীবন আর জীবনের কথা কিন্তু গুরুত্ব আরোপ করা নাই এই পথে জানাত কোথাও বিগত 10 বছর কিমানজন মানুষ মৃত্যু হল কিমান মানুষ ঘুনিয়া হল এই কথা বিজেপি সরকারখানে বা এন এস আই ডি সি এল কর্তৃপক্ষ হৃদয়ঙ্গম করা নাই গতি এই এই পথে যাতায়াত করতে যদি সমস্যা হয় উজনি বহুত এম এল এ আছে বিজেপি এম এল এ আছে কেন্দ্রীয় মন্ত্রী আছে এই পথে যাতায়াত করতেও আজি পর্যন্ত বিধানসভাত এই পথছোৱাৰ কথা কোৱা শুনা নাই সংসদত এই কথা কোৱা শুনা নাই 10 বছৰে কাম আৰম্ভ কৰি 30% কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে বিজেপি গভৰ্ণমেণ্ট আৰু এন এছ আই ডি চি এল কৰ্তৃপক্ষই আজি জাতি দিৱসৰ কেন্দ্ৰীয় কমিটিৰ উদ্যোগত এই যোৰহাট কাগজানত ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছো আৰু প্ৰতিবাদ কৰি ইয়াৰ পৰা এটা কথা স্পষ্ট কৰিব বিচাৰিছো যে 37নং ৰাষ্ট্ৰীয় ঘাইপথ অতি শীঘ্ৰে নিৰ্মাণ কৰিব লাগিব যদি অতি শীঘ্ৰে নিৰ্মাণ নকৰে ইয়াতকৈ জংগেন্দ্ৰন গঢ়ি তোলা হ'ব নিশ্চয়কৈ মই পলাশ শৰ্মা ডাঙৰীয়া আছে মই পলাশ শৰ্মাই ডাঙৰীয়া প্ৰতিক্ৰিয়া ল'ব লাগিব যিহেতু তেওঁ ইতিমধ্যে বহুকেইটা গুৰুত্বপূৰ্ণ কথা কৈছে মই তেওঁ পুনে পুনে প্ৰতিক্ৰিয়া ল'ব বিচাৰিছোঁ এই ৰাস্তাকেইটা পুনে হেক কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ যিহেতু মই আকৌ পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আপুনি অৱগত কৰিছে যে 50 নিৰ্বাচনো আমি বৰ্জন কৰিম কেনেকুৱা ধৰণে 10 বছৰ 37 কিলোমিটাৰ ৰাস্তা একেটাই প্ৰশ্ন 10 বছৰ হ'ল 60 শতাংশ কাম সম্পূৰ্ণ আচলতে 50 নিৰ্বাচনটো আমি বৰ্জন কৰিম বুলি কৈছোঁ চৰকাৰে আচলতে নিৰ্বাচন পাতিবলৈ নিজে লাজ পাব লাগে কারণ এখন সরকার 5 বছর সময় দিয়ে এই 5 বছর সময় 5 বছর 5 বছর 10 বছর এই 10 বছরেও এটা রাস্তা নির্মাণ করব নয় এটা রাস্তা বলিয়ে নয় এটাও রাস্তা নাই আসলতে শিবসাগর তিনিচুকীয়া ডিব্রুগড় যোরহাট এই অঞ্চল মানুষে চলাচল করবর কারণে এটাও সুচল রাস্তা নাই আপনি গোলাঘাটের পর যদি ধুদরআলি হয়ে আহে আপনি শিবসাগরে যদি যাব খোঁজে বা চৰাইদেউ হয় ডিব্রুগড়ে যাব খোঁজে ধুদরআলি সেইটো বিধ্বস্ত প্রায় অবস্থা আছে শিবসাগরের পর যদি আপনি সোণাৰী হৈ দুলিয়াগাঁও যাব খোজে তেনেহলে সেই ৰাস্তাটো একেবাৰে বিধ্বস্ত কৰাৰ অৱস্থা আছে ৰাস্তা গাড়ী চলাচল একেবাৰে কৰিবই নোৱাৰে আপুনি দুলিয়াগাঁৱৰ পৰা যদি ডিগবৈলৈ যাব খোজে তেনেহলে ৰাস্তা নাই দুলিয়াগাঁৱৰ পৰা যদি আপুনি তিনিচুকীয়ালৈ যাবলৈ খোজে ৰাস্তা নাই আপুনি শিৱসাগৰৰ পৰা যদি ধেমাজিলৈ যাবলৈ খোজে বগীবিললৈ ৰাস্তাৰ অৱস্থা তথৈৱ সমস্যা গতিকে পঞ্চায়ত নিৰ্বাচন বৰ্জন কিয় তেওঁলোকে আচলতে নিৰ্বাচন পাতিবলৈ লাজ পাব লাগে যে আমি চৰকাৰক কমিটমেণ্ট দিছিলোঁ এই কামখিনি আমি কৰিব পৰা নাই এই কামখিনি কৰাৰ পিছতে আমি
কালি কিয় আৰক্ষী থানায় আমাৰ
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ